উত্তৰ হাজো মণ্ডলৰ বিজেপি সভাপতি তিলক শৰ্মাৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ দলৰ কৰ্মীৰ। স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ কৰ্মচাৰী হৈও সভাপতি পদত অধিষ্ঠিত হৈ আছে তিলক শৰ্মা। দলৰ চাৰিজনকৈ কৰ্মীয়ে তিলক শৰ্মাৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ দাবীত মহানগৰ জিলা উপায়ুক্ত আৰু স্বাস্থ্য পৰিয়াল কল্যাণ বিভাগৰ ডাইৰেক্টৰ ট্ৰেইনাৰক দিলে অভিযোগ পত্ৰ। কিন্তু অভিযোগ দিয়াৰ 18 দিন উকলি যোৱাৰ পাছতো শৰ্মাৰ বিৰুদ্ধে লোৱা নাই কোনো ব্যৱস্থা। বিজেপিৰ এই সদস্য কেইজনৰ অভিযোগ শৰ্মা ডাঙৰীয়াই চৰকাৰী কৰ্মচাৰী হোৱা বাবেই দলৰ তৃণমূল কৰ্মীক সময় দিব নোৱাৰে। দলীয় সভা সমিতি অথবা জৰুৰী আলোচনা এইসকল কৰ্মীয়ে অনুষ্ঠিত কৰিব বিচাৰিলে শৰ্মাই দেওবাৰ অথবা বন্ধৰ বাৰলৈ ৰবলৈ কয় বুলি অভিযোগ কৰে কৰ্মীকেইজনে। আমি উত্তৰ হাজো মণ্ডলৰ সভাপতি তিলক শৰ্মা ডাঙৰীয়াৰ এগেইনষ্টত আমি কামৰূপ মেট্ৰ'ৰ ডি চি ছাৰকো কমপ্লেইন কৰিছোঁ আৰু হেল্থ ডিপাৰ্টমেণ্টত কমপ্লেইন কৰিছোঁ। আমাৰ মেইন কথাটো হ'ল যে তেখেতে চৰকাৰী চাকৰিয়াল এজন হৈ তেখেতে আমাৰ দলৰ মণ্ডলৰ সভাপতি হৈ আছে, লগতে তেখেতে আমাক সময়মতে টাইম দিব নোৱাৰে। যদি আমাৰ কিবা যদি মানে ৰিটাৰ্ণ মিটিং কৰিব লগা থাকে মানে তেখেতে ৰবিবাৰলৈ মিটিং কৰে আৰু তেখেতে আহি কিনে তাৰাতাৰি মানে মিটিংখন সমাপ্ত কৰিব বিচাৰে। মানে কি তেনেকুৱা হ'লে মানে আমাৰ দলৰ অসুবিধা হৈ আছে আৰু দলৰ মানে আৰু বিৰোধী দলৰ মানুহে আমাক মানে ইনচাল্ট কৰে যে কয় যে এনেকুৱা নেকি তহঁতৰ নিয়ম মানে চৰকাৰী চাকৰি কৰিও তেখেতে যে মণ্ডলৰ সভাপতি হ'ব পাৰে এইবিলাক মানে আমাক ইনচাল্ট কৰে। আমিও সেইবিলাকত লাজ পাওঁ কিছুমান ক্ষেত্ৰত। যাতে চৰকাৰে আমাক এজন টাইম দিব পৰা সভাপতি দিয়ে তেতিয়া মানে আমাৰ দলটো আগুৱাই যাব, আমিও মানে আগুৱাই যাব মানে স্পৃহা পাম। সেইকাৰণে আমি সভাপতি ডাঙৰীয়াকো অনুৰোধ কৰিছোঁ যে আমাক এজন নতুন মণ্ডলৰ সভাপতি দিয়ে যেন, আৰু চৰকাৰকো অনুৰোধ কৰিছোঁ যে তেখেতক যাতে কিবা এটা মানে মানে সেইটো কৰিলে ভাল হয় আৰু আৰু আইনগতভাৱেও তেখেতে তেনেকৈ চৰকাৰী চাকৰিয়াল হৈ কিনে কোনো এটা দলত ৰাজনৈতিক দলত মানে তেখেতে এনেকৈ ছাপোৰ্ট কৰি থাকিব নোৱাৰে। আচলতে চৰকাৰী চাকৰিয়ালজন নিৰপেক্ষ হ'ব লাগে, এনেকৈ তেনেকুৱা আইনগতভাৱে হয় আৰু মানে কি আমাকো টাইম দিব নোৱাৰে তেখেতে। সেইকাৰণে 19 দিনমান হ'ল এতিয়া মানে কোনো ধৰণৰ মানে ডি চি ছাৰৰ ফালৰ পৰাই হওক বা হেল্থ ডিপাৰ্টমেণ্টৰ ফালৰ পৰাই হওক মানে একো মানে একশ্যন লোৱা দেখিবলৈ পোৱা নাই। এতিয়া চৰকাৰক অনুৰোধ কৰিছোঁ যাতে তেখেতসকলে আমাৰ এই ক্ষেত্ৰত অকণমান হ'লেও গুৰুত্ব দিয়ক, নহ'লে মানে আমাৰো অসুবিধা হৈছে, বাকী মানুহবিলাকেও মানে আমাক ইনচাল্ট কৰে যাতে এইবিলাক চৰকাৰে বুজি পায় বা দলে বুজি পায়। বিজেপিৰ উত্তৰ হাজো মণ্ডলৰ এই সদস্যজনৰ বিজেপিৰ উত্তৰ হাজো মণ্ডলৰ এই সদস্য কেইজনৰ আকৌ অভিযোগ দলত চৰকাৰী কৰ্মচাৰীক মণ্ডলৰ সভাপতিৰ নিচিনা এটি গুৰুত্বপূৰ্ণ পদ দিয়াৰ বাবে বিৰোধী দলৰ সদস্যসকলৰো বিভিন্ন সময়ত ঠাট্টা মস্কৰাৰ সন্মুখীন হৈ আহিব লগা হৈছে এওঁলোক। এতিয়া প্ৰশ্ন হয়, কাৰ আশীৰ্বাদত চৰকাৰী কৰ্মচাৰী হৈও বিজেপিৰ উত্তৰ হাজো মণ্ডলৰ সভাপতিৰ পদত কাৰ্যনিৰ্বাহ কৰিছে তিলক শৰ্মাই? দল, চৰকাৰ তথা বিভাগীয় কৰ্তৃপক্ষই ব্যৱস্থা ল'বনে শৰ্মা ডাঙৰীয়াৰ? হাজোৰ পৰা ভৃগু কুমাৰ দাসৰ ৰিপৰ্ট, নিউজ নেষ্ট। Newsnest, we are unstoppable.